অলপ আগতে বাতৰিৰ যোগেদি গম পালোঁ যে অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ মেডিচিন বিশেষজ্ঞ ডক্টৰ সঞ্জীৱ কাকতি কোভিডত আক্ৰান্ত হৈ তেখেতৰ স্বাস্থ্য অৱনতি ঘটিছে আৰু তেখেতক ততাতৈয়াকৈ এইমছলৈ নিয়াৰ ব্যৱস্থা কৰিছিলে চৰকাৰে। কিন্তু তেখেতৰ স্বাস্থ্য অধিক সংকটজনক আৰু বতৰৰ কিছু কাৰণৰ বাবে তেখেতক বৰ্তমান গ্ৰীণ কৰিডৰ যোগেদি গুৱাহাটীৰ পৰা এডাল চিকিৎসক গৈ তেখেতক গুৱাহাটী মেডিকেল কলেজত বৰ্তমান গুৱাহাটী মেডিকেল কলেজলৈকে বৰ্তমান অনা হৈছে বুলি বাতৰিৰ যোগেদি গম পাইছোঁ। গতিকে তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ। খুব সোনকালে তেখেত আৰোগ্য হৈ আহক, তেখেত আমাৰ সম্পদ। আৰু লগতে চৰ্চা হৈছে যে ভেকচিন, কোৱা হৈছে যে তেখেতে দুটা ভেকচিন লৈছিল আৰু বহুতে চৰ্চা কৰিছে যে দুটা ভেকচিন লোৱাৰ পিছতো ক'ভিড হৈছে। গতিকে ভেকচিনৰ মানদণ্ডৰ ওপৰতো বহুতে প্ৰশ্ন উঠিছে। আচলতে কথাটো এনেকুৱা ধৰণৰ, ক'ভিডৰ ভেকচিন সকলোৰে ক্ষেত্ৰত আচলতে ইমিউন মানে ৰোগ প্ৰতিৰোধ ক্ষমতাটো 100% বা সমানে বঢ়াব বুলি ক'ব নোৱাৰি। কিছুমানৰ ক্ষেত্ৰত হয়তো বয়স অনুযায়ী, কিছুমানৰ বহুত বেছি বয়স হৈ গ'লে যদি আপুনি ভেকচিন লয় তেতিয়াহ'লে আপোনাৰ কমকৈ কাম কৰিব পাৰে, আৰু যদি আপোনাৰ বয়স সৰু হৈ আছে আপুনি তেতিয়াহ'লে ভেকচিন ল'লে আপোনাক আপোনাৰ ক্ষেত্ৰত কাৰ্যক্ষম বেছি হ'ব পাৰে। এতিয়া দেখা যায় কিছুমান আমাৰ বেমাৰ হ'লে, জ্বৰ উঠিলে কিছুমানে এটা টেবলেট খালে ভাল হৈ যায় আৰু কিছুমান দুটা টেবলেট খালে ভাল হৈ যায়। গতিকে এই ক্ষেত্ৰত সকলোৱে ভেকচিনটো লওক, চিন্তা কৰোঁ কাৰণ নাই। যে আৰু এটা কথা যে দুটা ভেকচিন ল'লেও ক'ভিড হয়, কথাটো এনেকুৱা ধৰণৰ, ক'ভিড আপোনাৰ ক'ভিডটো লাগিবই গাত, দুটা ভেকচিন লওক এটা ভেকচিন লওক সেইটো কোনো কথা নাই। কিন্তু আক্ৰমণাত্মক মানে ধৰক ছিভিয়াৰিটিৰ কথাটো আছে ইয়াত, বহুত বেছি আপোনাৰ ছিভিয়াৰ নহয় বুলি কয় দুটা ভেকচিন ল'লে, কাৰণ ৰোগ প্ৰতিৰোধ ক্ষমতাটো আপোনাৰ ক'ভিডৰ যি কৰোণা যিটো ভাইৰাছ, সেই ভাইৰাছৰ প্ৰতি মানে ৰোগ প্ৰতিৰোধ ক্ষমতাটো বাঢ়ি যায়। গতিকে আপোনাক ইমান সংক্ৰমণ কৰিব নোৱাৰে। কিন্তু যদি বেছি বয়সীয়া মানুহৰ ক্ষেত্ৰত হয় বা কিবা যদি আনুষংগিক বেমাৰ থাকে তেতিয়া আপোনাৰ সেই ৰোগ প্ৰতিৰোধ ক্ষমতাটো অকণমান কমি যাব পাৰে। গতিকে সেইকাৰণে কথাটো এনেকুৱা ধৰণৰ হয় কেতিয়াবা। গতিকে তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ আৰু খুব সোনকালে ডক্টৰ সঞ্জীৱ কাকতি আমাৰ মাজলৈ পুনৰ সুস্থ সবল হৈ আহক আৰু ৰাইজৰ সেৱা আগবঢ়াওক। গতিকে ভিডিঅ'টো ইমানখিনি আছিলে, ধন্যবাদ জনাইছোঁ এতিয়ালৈকে।